Morana Nobor Helmet Hikor Video Git Mukoli Soredo Zilar Moranhat Arokitanar Zanbahan Hakar Bikoya Moinul Islam Aru Minmoy Mitigor Kotahure Rosit Logote Okamor Jonopio Konto Hilpi Kusum Koilas Madhav Ranjan Kisnoraz Aru Zanbahan Hakar Bikoya Moinul Islame Nize Kontodan Kora Video Git Unmuson Korahoi Ullikoze Zanbahan Hakat Kormokori Takute Ghoti Oha Bibino Ghotona Porot Nibor Kori Tioniza Sinda ধারারে গীতটি রচনা করে বলি জানিব দিয়ে যানবাহন হাখার বিখয়া মইনুল ইসলামে এই শুভ উন্মোচন অনুষ্ঠানত মাধব রঞ্জন মৃত্যুঞ্জয় কর্মকার কৃষ্ণরাজৰ লগতে মৰাণহাট আৰক্ষী চক্র চক্র বিখয়া জ্যোতিময় গায়ন উপস্থিত থাকে Police dada hotor se tumi janba honorai nobo kati dibo pai nobo kati dibo pai kati dibo pai nobo kati dibo pai solta ki moi halaman din traffic kamote niyomito asilu aru ei traffic jetia ami duty korbol jao আমি বিভিন্ন পন্থাৰে আমি ৰাইজক সজাগতা কৰোঁ সেই হিচাপে কেতিয়াবা ফাইন কটা হয় কিছুমানৰ ওপৰত আমি কেছ লোৱা হয় কোৰ্টৰ পৰা ফাইন ভৰে বা অন্যান্য আমি মুখেদিও তেখেতলোকক কোৱা হয় যিসকলে মটৰচাইকেল গাড়ী স্কুটি চলায় আৰু এনেকৈ সদায় কৈ থাকোঁ যেতিয়া ভাবিছোঁ অন্য এটা পন্থাৰে মানুহক অলপ সজাগতা কৰিব পাৰি নেকি এই হিচাপে মই চিন্তা কৰিলোঁ যে গানৰ মাধ্যমেৰে মানুহ যদি অকণমান সজাগতা কৰিব পাৰোঁ ঠিক সেই হিচাপে মই লিখিলোঁ ট্ৰেফিক আইনৰ ওপৰত ট্ৰেফিক সজাগতাৰ ওপৰত এটা গান আৰু গানটো লিখি মই প্ৰথমতে মৃন্ময় ওচৰলৈ গ'লোঁ আপোনালোকে চিনি পাই চাগে মৃন্ময় মিতিত যথেষ্ট তেওঁ জনপ্ৰিয় হয় তেখেতে সম্পূৰ্ণ মোক গানটো সুৰ কৰি দিলে লগতে ময়ো অকণ সহায় কৰিলোঁ তাৰপিছত কুসুম কৈলাশতে গানটো দেখিলে আমাৰ জনপ্ৰিয় শিল্পী অসমৰ কুসুম কৈলাশ মাধৱ ৰঞ্জন কৃষ্ণৰাজ তেওঁলোকে গানটো দেখি খুব ভাল পালে আৰু ক'লে যে এইটো আমি গাম সকলোৱে মিলি গাম কাৰণ এইটো এটা ট্ৰেফিক আইনৰ ওপৰত সজাগতাৰ ওপৰত গানটো গোৱা হৈছে গতিকে এই মেছেজটো আমি অসমৰ সকলোলৈ ভাৰতবৰ্ষৰ সকলোলৈ আমি অন্ততঃ মটৰচাইকেল গাড়ী চলোৱাসকললৈ আমি এই মেছেজটো প্ৰেৰণ কৰিব বিচাৰোঁ এই গানৰ মাধ্যমে ঠিক তেনেদৰে গানটো কৰা হ'ল ৰাইজে আঁকোৱালি ল'লে বুলি মই ভাবিছোঁ কাৰণ যথেষ্ট ভিউৱাৰ্ছ হ'ল ধনী মিউজিকত উপলব্ধ হৈছিলে আৰু ইতিমধ্যে গানটো জনপ্ৰিয় হোৱাৰ কাৰণে আমি ভাবিলোঁ ভিডিঅ' কৰি দিওঁ আৰু বেছি ভাল লাগিব ঠিক তেনেদৰে আমাৰ আক্ৰমক লগ পালোঁ আক্ৰমে ক'লে মই ভিডিঅ'টো কম দিনৰ ভিতৰতে কৰি দিম এতিয়া ৰাইজে আঁকোৱালি ল'ব বুলি আশা কৰিছোঁ কাৰণ এইটো একচুৱেলি এটা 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 যান বাহন আইনৰ ওপৰতহে গানটো কৰা হৈছে আৰু এই গানটোত যথেষ্ট সহযোগিতা কৰিলে আমাৰ ৰাজীৱ শৰ্মা ফিউজন মিউজিক মিউজিক তেখেতে এইটো মিউজিকটো কৰিছিলে আৰু তেখেতৰ যথেষ্ট প্ৰেৰণাৰ ফলতে আজি এই গানটো ইমানখিনি আহি পাইছেহি আজি মৰাণহাট থানাৰ ট্ৰেফিকৰ আই চি ট্ৰেফিক আই চি যান বাহন আৰক্ষী শ্ৰী মইনুল ইছলাম ডাঙৰীয়াই এটা যান বাহনৰ সজাগতা সংক্ৰান্তত এটা ভিডিঅ' ছং তেওঁ বনাইছিল সেইটো ৰিলিজ দিয়া হৈছে উক্ত গানটোৰ জৰিয়তে তেওঁ সমগ্ৰ অসমবাসীকে সমগ্ৰ দেশবাসীকে এটা জাননী দিব বিচাৰিছে যে আমি প্ৰত্যেকজন লোকেই হেলমেট পৰিধান কৰিব লাগে আৰু যিহেতু আমাৰ হেলমেটটো হ'ল আমাৰ যিকোনো দুৰ্ঘটনাৰ পৰা ৰক্ষা পৰিব পৰা আমাৰ একমাত্ৰ সম্বল ঠিক সেইদৰে আমি প্ৰত্যেকেই যান বাহনৰ আইনসমূহ সম্পৰ্কে সচেতনতা আনিবৰ কাৰণে এই গানটো আৰু ভিডিঅ'টো বনোৱা হৈছে পূৰ্বতে গানটোৰ অডিঅ'টো ৰিলিজ দিয়া হৈছিল অডিঅ'টো অসমবাসীয়ে খুব ভালদৰে আদৰি লৈছিল সেইকাৰণে অসমবাসীক আৰু অধিক সচেতনতা আনিবৰ কাৰণে সজাগতা আনিবৰ বাবে আজি এই ভিডিঅ' ছংটো শুভমুক্তি দিয়া হ'ল